ইলিয়াস, এইটো এটা কাম করব লাগে, এই রাহুল গান্ধীর ইমেইলটো বিভিন্ন ঠাইর পৰা বিভিন্ন আইডির পৰা মেইল আইডির পৰা যাব লাগে। সংগবিহীন এআইডিএফৰ পুতৌজনক অৱস্থা, রাহুল গান্ধীকে এই ইনফরমেশনটা দিব লাগে। কংগ্রেসক প্রপোজ দি দি ভাগৰি, এবাৰ নতুন পন্থা, রাহুল গান্ধীক হেঁচা দি প্রেম আদায়ৰ অপচেষ্টা এআইডিএফৰ। ইলিয়াস, এইটো এটা কাম করব লাগে, এই রাহুল গান্ধীর ইমেইলটো বিভিন্ন ঠাইর পৰা বিভিন্ন আইডির পৰা মেইল আইডির পৰা যাব লাগে, কিছু হিন্দু নামৰ পৰা কিছু বেলেগ ট্রাইবেল নামৰ পৰা যাব লাগে, যে তাত মানে যেটো বাৰদলীয় মৰ্চা অসমৰ হৈ আছে, সেই বাৰদলীয় মৰ্চাত ভোট শ্বেয়াৰটো কিমান, সিহঁতৰ বেছি দীঘল নহয়, সিহঁতৰ কম ভোট শ্বেয়াৰ, কোনকেইটা পাৰ্টিৰ নাম, পাৰ্টিৰ নামবিলাক সেইবিলাক কোনোদিন ইলেকশ্যন নেখেলে, অনলি অখিল গগৈ এটা এম এল এ আৰু চি পি এমৰ এটা এম এল এ, বাহিৰে কোনো এম এল এ তেখেতসকলৰ নাই, কোনো এছেম্বলি ইলেকশ্যন নেখেলে, মিউনিচিপেল ইলেকশ্যন নেখেলে, পঞ্চায়ত ইলেকশ্যন নেখেলে, এইটো আল্টিমেটলি বাৰদলীয় মৰ্চাটো আপোনালোকক দেখুৱাৰ কাৰণে কৰিছে। রাহুল গান্ধীক এই ইনফৰমেশ্যনটো দিব লাগে। এই ট্রেজেডি ভরা প্রেম কাহিনীর দরেই হয়েছে অন্যতম বিরোধী দল এআইডিএফর অবস্থা। কংগ্রেসরে প্রেমর বান্ধনেরে বান্ধ খাবলে বিচারি বারম্বার বিমুখ হয়েছে বদরুদ্দিন আজমল নেতৃত্বাধীন এআইডিএফ। বিজেপি বিরোধী বারোটাক রাজনৈতিক দলের ঐক্য মঞ্চত নাই এআইডিএফ, দেশের বিরোধী ঐক্য মঞ্চ ইন্ডিয়াতো নাই এআইডিএফ। বারম্বার কংগ্রেসের সঙ্গে লগ লাগবে চেষ্টা করেও নারি, শেষত ফোন যোগে দলটির বিধায়ক তথা সাধারণ সম্পাদকর দলীয় সতীর্থক দিলে নির্দেশ, ইমেইল লিখক রাহুল গান্ধী। অনলি অখিল গগৈ এটা এম এল এ আৰু চি পি এমৰ এটা এম এল এ, বাহিৰে কোনো এম এল এ তেখেতসকলৰ নাই, কোনো এছেম্বলি ইলেকশ্যন নেখেলে, মিউনিচিপেল ইলেকশ্যন নেখেলে, পঞ্চায়ত ইলেকশ্যন নেখেলে, এইটো আল্টিমেটলি বাৰদলীয় মৰ্চাটো আপোনালোকক দেখুৱাৰ কাৰণে কৰিছে। রাহুল গান্ধীক এই ইনফৰমেশ্যনটো দিব লাগে, যে এইটো লৈ কৰিলে আপোনালোকৰ ফিউচাৰত কি হ'ব, ভোট শ্বেয়াৰ কি আহিব, ইউ ডি এফৰ লগত আৰু আপোনালোকৰ যদি এইটো ভোট ডিভিজন হয় তেতিয়াহ'লে হয়তো খুব চান্স থাকিব বিজেপি বেনিফিট পোৱাৰ, আমি আপোনাক ভাল পাওঁ কাৰণে এই ইনফৰমেশ্যনটো দিলোঁ, বাকী চিন্তা আপুনি কৰিব, ঠিক এনেকুৱা ধৰণৰ মেইল বিভিন্ন ষ্টাইল বিভিন্ন ল্যাঙ্গুয়েজ বিভিন্ন ঠাইৰ পৰা পঠাব লাগে। এই অডিও ভাইরাল হওয়ার পিছতে এআইডিএফক তুলা ধুনা কংগ্রেসী বিধায়ক জাকির হুসেন সিকদার আর কমলাক্ষ দেপুর কায়স্থর। সিকদারে কলে কলঙ্কিত ইতিহাস রচিলে এআইডিএফে। আমি কংগ্রেসে পূর্বর পরে কই আছো, গ্রাস লেভেলত ইউডিএফর শক্তি শেষ হয়ে গেছে, ইউডিএফ আজির তারিখ শক্তিহীন, সংখ্যালঘুর ত্রাণকর্তা কয় সংখ্যালঘুক যন্ত্রণা দিয়া এই বিজেপির লগত তেওঁলোকৰ যে হলিগুলি আজির তারিখত অসমৰ ইউডিএফৰ কাৰ্যকৰ্তাসকলে বুজিছে, অসমৰ মুছলমানসকলে বুজিছে, অসমীয়া মানুহখিনি বুজিছে। মুখ্যমন্ত্ৰীৰ নিৰ্দেশতে এআইডিএফৰ এই ব্লু প্ৰিণ্ট, এই অভিযোগ কমলাক্ষ দেপুৰ কাষ্ঠ। বিজেপি আৰু ইউডিএফ অসমৰ দুইটা পাৰ্টি নহয়, এই দুইটা পাৰ্টি একে পাৰ্টি, আৰু যে কেনেকা ব্লু প্ৰিণ্ট, আৰু এই ব্লু প্ৰিণ্টটো আমি দিল্লীতে কৈছোঁ, আৰু দিল্লীত যাই কেনে কৈছোঁ, ৰাহুল গান্ধী নাগৰে কৈছোঁ, আৰু যে ইউডিএফৰ লগত আমাৰ কেতিয়াও এলায়েন্স নহয়, আৰু আপুনি আপোনাক আমি অনুৰোধ জনাইছোঁ, কিন্তু আমি দেখা পালোঁ যে এনেকুৱা কিমান ব্লু প্ৰিণ্ট, এইটো মোৰ লাগিছে যে ওপৰৰ পৰা আহিছে এইখিনি কথা, মুখ্যমন্ত্ৰী ডাঙৰীয়ে এইখিনি কথা কৈছে আৰু, যে নাই তোমালোকে এতিয়া ৰাহুল গান্ধীলৈ তোমালোকে পত্ৰ লিখা, ভোট শ্বেয়াৰ লৈ লিখা, আৰু কি হৈছে কি হোৱা নাই, ৰাহুল গান্ধী আগৰ ওপৰৰ পৰা এটা হেঁচা দিব কাৰণ। ইফালে এই ভাইৰেল অডিঅ'ক অস্বীকাৰ বিধায়ক আমিনুলৰ, বিষয়টোক লৈ আইনৰ আশ্ৰয় ল'ব, এয়া মিমিক্ৰিহে। নাজানো কোনে কৰিছে, মোৰ নামটো কিয় আহিছে, ইলিয়াছখন মই চিনি নাপাওঁ, আৰু কিছুমানে মোৰ ভইচ বুলি কৈছে, কিছুমানে কৈছে মিমিক্ৰি কৰিছে, এতিয়া কোনটো সঁচা মই বিচাৰি পোৱা নাই। তো আজিকালি মিমিক্ৰিটো কৰিলে গমেই নাপায়, হিমন্ত বিশ্বশৰ্মাৰ বক্তব্য ক'লে আমি গমেই নাপাওঁ, মুখটো নেদেখালৈকে, এইটো হিমন্ত বিশ্ব হয় নে নহয়, মোদীৰ বক্তব্য বোলে মিমিক্ৰি দেখিলে গমেই নাপাওঁ মোদীৰ বক্তব্য হয় নে নহয়। কেছ দিয়াৰ কি কথা আছে, ইয়াত কি মিছা কথাটো আছে? আমিনুলৰ মতে দলৰ ভাৱমূৰ্তি বিনষ্ট কৰিবলৈ, ৰাজনৈতিকভাৱে দলটোক ক্ষতি কৰিবলৈ কোনো চক্ৰৰ এয়া অপচেষ্টা। ভালকে দুবাৰ তিনিবাৰ চালো, আচলতে পইণ্টটো কি কৈছে, পইণ্টটো দেখা পালো যে ৰাহুল গান্ধীক সেই দলবিলাকক সুধিব যে আপোনালোকে এম এল এ কিমান, ভোট শ্বেয়াৰ কিমান, কোনটো কোনটো ইলেকশ্যন খেলিছে, কি মিছা কথা আছে, সেইবিলাক কথা মই মানে মিডিয়াত কৈ আছিলোঁ, সেই কথাটো মিমিকিৰি কৰি কোনোবাই মিডিয়াত বজাই দিলে আমিন ইছলামক বদনাম কৰিবৰ কাৰণে, ইউডিএফক বদনাম কৰিবৰ কাৰণে ৰাহুল গান্ধী কিয় এইবিলাক সুধিলে, ইউডিএফৰ চক্ৰান্তত সুধিলে, তো সো দিছ দিছ থিং। বিষয়টোক লৈ এআইডিএফৰ জনিয়াৰ বিধায়ক ৰফিকুল ইছলামৰ তাৎপৰ্যপূৰ্ণ মন্তব্য,
ভাইরেল হওয়া অডিওর কথাখিন ভুল নাই। বিজেপিক পরাজিত করবলে মিত্রতার প্রয়োজন। কথাখিনিতো মিছা একো নহয়, এইখিনিতো আপোনাৰ আমি সদায় কেমেৰাতে কৈ আছোঁ। আমি বিশ্বম নাগৰে তেনেকৈ কৈছে, এইটোতো এইকাৰণেই হয়তো কৈছে যে যিহেতু আমি ইউডিএফে বিজেপিৰ বিৰুদ্ধে যুঁজি আছোঁ, বিজেপিক পৰাভূত কৰিবলৈ হ'লে শক্তিশালী দলকেইটা একেলগে নহয়, 12টা নহয় 24টা এক হ'লেও নহ'ব। আৰু এই কথাটো আমি বহুবাৰ কৈছোঁ আপোনালোকৰ অন কেমেৰাতো আমি কৈছোঁ, কেই মাহৰ পৰা কৈ আছোঁ। ফোন কলক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰি কংগ্ৰেছ AIUDFৰ মিত্ৰতা আছে বুলি কৈ ইয়াৰ সত্যতা ভাইৰেল অডিঅ' বুলি ক'লে বিজেপি বিধায়ক দিগন্ত কলিতাই। AIUDFৰ MLA MP বদৰ নাজমল চাহাবে কাৰ ফেভাৰত কালি কথা কৈছে, আপোনালোকে নিজে সংকটত দেখিছে, এইটো মই কোৱা নাই, এইটো লাইভ ওলাইছে। কৈছে বিৰোধীক আমি তছনছ কৰিব লাগে, পত্ৰ দিয়া কিবা দিয়া, আমি জানোৱেই যে বিৰোধীৰ লগত তেওঁলোকে এনেকৈ আছে। 2024ৰ লোকসভা নিৰ্বাচনত বিৰোধীৰ লগত তেখেতসকলে দেখি বুজাবুজি আৰু মন নেদেখা বুজাবুজি হোৱাৰ ইতিহাস আগতো আছে, এতিয়াও থাকিব আৰু ভৱিষ্যতে থাকিব। এনেই কোৱা নাই এভৰিথিং ফেয়াৰ ইন লাভ এণ্ড ৱাৰ। হয়তো AIUDFৰ বাৰে বাৰে কংগ্ৰেছক প্ৰেম নিবেদন কৰি বিফল হৈ শেষত এভৰিথিং ফেয়াৰ ইন লাভ এণ্ড ৱাৰ আপ্তবাক্যহাৰীকে সৰুগত কৰি ইমেইলৰ আশ্ৰয়কে লৈছে। কেমেৰাত প্ৰভাস সিঙৰ সহযোগত ৰাজু বৰুৱা, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।